এভৰিৱান আসসালামু আলাইকুম নমস্কাৰ মই শবনমে মোৰ চেনেল শবনম কিচেন এণ্ড ব্লগছলৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজত বহুত দিনৰ মাজত আহিছোঁ আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ মই বনাব লৈছোঁ এয়া অমিতাৰ খাৰ তাৰ কাৰণে মই লৈছোঁ এটা অমিতা আৰু এয়া লৈছোঁ মই এয়া আদা ৰচুন লৈছোঁ অকণমান আৰু এয়া লৈছোঁ শুকান জলকীয়া এয়া লৈছোঁ অকণমান ইয়াৰ দিম অকণমান সোডা আৰু এয়া লৈছোঁ সৰিয়হ বগা সৰিয়হ পানীত তিয়াই থৈছোঁ আৰু এয়া লৈছোঁ শুকান মটন ড্ৰাই মটন লৈছোঁ জুইত শুকোৱা হয় এয়া মায়ে এয়া শুকুৱাই পেলাই টেমাত ভৰাই থৈছে এতিয়া আহকচোন ৰেচিপিটো ষ্টাৰ্ট কৰোঁ এতিয়া মই এয়া অমিতাখিনি কাটি লৈছোঁ টুকুৰা টুকুৰকৈ এতিয়া মই এয়া শুকান জলকীয়া আদা নহৰু আৰু এয়া সৰিয়হখিনি ধুই লৈ এতিয়া এইখিনি পেষ্ট বনাই ল'ম এয়া মোৰ পেষ্ট ৰেডি হৈ গ'ল মই পিছতে অকণমান পানী দিছিলোঁ যিটো আপোনালোকক দেখুওৱা নহ'ল এয়া লৈছোঁ মই এয়া বেকিং সোডা এয়া পৰিমাণটো এয়া লৈছোঁ এয়া দিছোঁ এতিয়া মই ইয়াতে অকণমান পানী গুলি ল'ম এয়া মই দিছোঁ অকণমান মিঠাতেল আগত অকণমান দিছিলোঁ কম হোৱা দেখি আৰু অকণমান দিছোঁ আৰু তেলখিনি গৰম হৈ গ'ল আৰু মই এই কেইফুটামান নহৰু তেতালীয়া তেলত দি দিছোঁ এতিয়া মই মাংসকেইডোখৰ দি দিছোঁ ইয়াৰ অলপ পেষ্টটো মই দি দিম গোটেইখিনি নিদিওঁ আৰু এয়া সোডা খাৰৰ পানীখিনিও এয়া দি দিছোঁ এয়া দেখিছেনে এতিয়া মই ইয়াতে নিমখ দিম এয়া 1 চামুচ দিছোঁ নিমখ এতিয়া মই অলপ পানী দি দিম কাৰণ মাংসখিনি মই শুকুৱাইহে ৰাখিছিলোঁ সিজাটো নাই এতিয়া মই 3-4টা চিটি দিবলৈ দিম এতিয়া ঢাকনা বন্ধ কৰি দিছোঁ আৰু 3-4টা চিটি দিয়াৰ পিছত অফ কৰি দিম নেক্সট মই এয়া অমিতাখিনি দিবলৈ আছে মাংসখিনি সিজাৰ পিছত মই এয়া অমিতাখিনি দি আকৌ 2-3টা চিটি দি আকৌ সিজাই ল'ম তাৰপিছত আপোনালোকক ৰেচিপিটো দেখুৱাম ৰেডি কৰি পেলাই মোৰ মাংসখিনি সিজি গ'ল এতিয়া মই এয়া অলপ দাইল তিয়াই থৈছিলোঁ এতিয়া দাইলখিনি দি দিছোঁ এতিয়া দিম অমিতাখিনি কেইটামান দিছোঁ তেজপাত এতিয়া এয়া কাটি থোৱা অমিতাখিনি দি দিছোঁ আৰু এয়া থাকি যোৱা পেষ্ট এই গোটেইখিনি এয়া দি দিছোঁ এয়া অকণমান দালচেনি ইলাচি অলপ খুন্দি লৈছিলোঁ এতিয়া এইখিনিও দি দিম এতিয়া এইখিনি মই ধুনীয়াকৈ মজাই ল'ম পানীখিনি শুকাবলৈ দিম এতিয়া পানীখিনি শুকাই গ'লে মই মজাই ল'লোঁ এতিয়া মই ইয়াতে এয়া গৰম পানী কৰি থৈছোঁ এতিয়া মই অলপ গৰম পানী দি দিম ঢাকনা মাৰি মই আকৌ 2-3টা হুইচেল দি দিম এয়া মোৰ খাৰৰ তৰকাৰী ৰেডি হৈ গ'ল এয়া দেখিছেনে কিমান ধুনীয়া হৈছে ডাঠ হৈছে যদিহে মোৰ ৰেচিপিটো ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰি দিব আৰু যিসকলে মোৰ ভিডিঅ'বোৰ চাই থাকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিলে আহিব লগা নতুন ভিডিঅ'বোৰ আপোনালোকে নটিফিকেশ্যন আগতীয়াকৈ পাই যাব আজিলৈ আহিছোঁ পুনৰ আকৌ নতুন ৰেচিপি লৈ আহিম বাই বাই আৰু কোনে কোনে অমিতা খাৰ খাই ভাল পায় মোৰ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব দেই